আইৰণ প্ৰচুৰকৈ থকা নিৰামিষ বিধিসমূহৰ স্পকেন টিউটৰিয়েললৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম আমাৰ শৰীৰত আইৰণৰ লাভসমূহ, কিছু নিৰামিষ বিধিৰ প্ৰস্তুতকৰণ। শৰীৰত আইৰণৰ প্ৰয়োজন হয় বহুতো দৰকাৰী ফাংচনৰ বাবে। ই হৈছে এটা মুখ্য উপাদান হিমগ্লোবিন আৰু মায়োগ্লোবিনৰ। হিমগ্লোবিন থাকে তেজৰ ৰক্তকোষসমূহত। ই হাওঁফাওঁৰ পৰা শৰীৰৰ বিভিন্ন অংশলৈ অক্সিজেন কঢ়িয়াবলৈ সহায় কৰে। মায়োগ্লোবিনে পৰিবহণ কৰে আৰু অক্সিজেনক মাংসপেশী কোষসমূহত জমা কৰে। আইৰণৰ গুৰুত্বৰ বিষয়ে আন এটা টিউটৰিয়েলত বৰ্ণনা কৰা হৈছে। অনুগ্ৰহ কৰি অধিক তথ্যৰ বাবে আমাৰ ৱেবছাইট চাওক। আহক এতিয়া বিধিসমূহৰ প্ৰস্তুতকৰণক চাওঁ। আৰম্ভ কৰাৰ আগতে মন কৰিব যে টিউটৰিয়েলত উল্লেখ কৰা এবাটি মানে হৈছে 150 মিলিলিটাৰ। প্ৰথম বিধিটো হৈছে মিথিপাত আৰু ডাম্পলিঙৰ কাৰী। এই বিধিটোৰ বাবে আপোনাক লাগিব 30 গ্ৰাম বা 2 চামুচ ভজা বেচন, ধুই পেলাই কাটি লোৱা মিথিপাত এবাটি, 2টা কটা বিলাহী, সৰু আকাৰৰ কটা পিঁয়াজ এটা, ধুই পেলাই কাটি লোৱা পদুনা পাত এমুঠি, ধুই পেলাই কাটি লোৱা ধনিয়া পাত এমুঠি, কটা সেউজীয়া জলকীয়া এটা। আপোনাক লগতে লাগিব 1 চামুচকৈ ৰঙা জলকীয়াৰ পাউডাৰ, হালধি পাউডাৰ, ধনিয়া পাউডাৰ, তিল গুটি, জিৰা গুটি, সৰিয়হ। আপোনাক লগতে লাগিব 1 চামুচ তেল, নিমখ সোৱাদ অনুসৰি। পদ্ধতি: বাটি এটাত বেচন, নিমখ, সেউজীয়া জলকীয়া আৰু মিথিপাতখিনি দিয়ক। ইয়াত তিল গুটি, 1/2 চামুচ হালধি পাউডাৰ দিয়ক আৰু ভালকৈ মিহলাওক। অলপ অলপকৈ পানী দিয়ক আৰু মিশ্ৰণ এটা বনাওক। মিশ্ৰণৰ অকণমান লওক আৰু হেঁচি অভেল আকাৰৰ ডাম্পলিং বনাওক। আপুনি প্ৰায় 10 বা 11টামান ডাম্পলিং বনাব পাৰিব। ডাম্পলিংখিনিক ভাপত দিয়া প্লেট এখনত থওক। পাত্ৰ এটাত 1 গিলাচ পানী লওক। ভাপত দিয়া প্লেটখন পাত্ৰটোত থওক, ঢাকনি মাৰক আৰু 10 মিনিট ভাপত দিয়ক। সিহঁতক প্লেট এখনত উলিয়াওক আৰু এফালে ৰাখক। একেদৰে বিলাহীখিনিক খুলি পেষ্ট এটা কৰক। ইয়াক এফালে ৰাখক পাছত ব্যৱহাৰ কৰিবলৈ। পেন এখনত তেল গৰম কৰক আৰু সৰিয়হ আৰু জিৰা গুটি দিয়ক। গুটিখিনি ফুটিলে পিঁয়াজ দিয়ক আৰু পাতল মুগা ৰঙৰ নোহোৱালৈকে লৰাই থাকক। ইয়াত বিলাহীৰ পেষ্টখিনি দিয়ক আৰু 5 বা 6 মিনিট ৰান্ধক। এতিয়া মছলাখিনি নিমখ আৰু পদুনা পাত দিয়ক। 1 গিলাচ পানী দিয়ক আৰু ভালকৈ মিহলাওক। সিজোৱা ডাম্পলিংখিনি দিয়ক আৰু 5 বা 6 মিনিট উতলিবলৈ দিয়ক। ইয়াক বাটি এটাত থওক আৰু ধনিয়া পাতেৰে সজাওক। মিথিপাত ডাম্পলিঙৰ কাৰী তৈয়াৰ হ'ল। এই কাৰী এবাটিত প্ৰায় 9 মিলিগ্ৰাম আইৰণ থাকে। পাছৰ বিধিটো হৈছে পদুনা পাতৰ ডোচা। এই বিধিটোৰ বাবে আপোনাক লাগিব 20 গ্ৰাম বা 1.5 চামুচ ব্লেক গ্ৰাম, 20 গ্ৰাম বা 1.5 চামুচ মগু দালি, এবাটি ধোৱা পদুনা পাত, 1 চামুচ জিৰা গুটি পাউডাৰ, নিমখ সোৱাদ অনুসৰি, 1 চামুচ তেল। পদ্ধতি: ব্লেক গ্ৰাম আৰু মগু দালিক ধুৱক আৰু ৰাতিটো ভিজাই ৰাখক। সকলোকে খুন্দি কোমল প্ৰলেপ এটা বনাওক মিক্সাৰ বা পাথৰৰ খুন্দনা এটাৰ দ্বাৰা। প্ৰলেপখিনিক বাটি এটাত থওক। বাটিটো ঢাকক
আৰু গৰম ঠাইত 6-8 ঘণ্টা ৰাখক কিম্বনৰ বাবে। প্ৰলেপখিনি কিম্বিত হলে নিমখ আৰু জিৰাগুটি পাউডাৰ দিয়ক, ভালকৈ মিহলাওক আৰু এফালে ৰাখক পাছত ব্যৱহাৰৰ বাবে। পদুনা পাতক খুন্দি কোমল প্ৰলেপ এটা বনাওক অলপমান পানী দি। ইয়াক আমি আগতে বনোৱা প্ৰলেপত বাকক। সকলোখিনি পুনৰ ভালকৈ মিহলাওক। পেন এখনত তেল গৰম কৰক, মিশ্ৰণখিনি বাকক আৰু লাহে লাহেকৈ বহলাই দিয়ক ডোছা এটাৰ দৰে। ইয়াক দুয়োফালে সিজাই ভাজক। পদুনা পাতৰ ডোছা তৈয়াৰ হ'ল। 2টা সৰু 6 ইঞ্চিৰ ডোছাত প্ৰায় 9 মিলিগ্ৰাম আইৰণ থাকে। আমাৰ তৃতীয় বিধিটো হৈছে শাক আৰু কাবুলী বুটৰ চুপ। এই বিধিটোৰ বাবে আপোনাক লাগিব 100 গ্ৰাম বা এবাটি ধুই পেলাই কাটি লোৱা শাক, 30 গ্ৰাম বা 2 চামুচ কাবুলী বুট, সৰুকৈ কাটি লোৱা পিঁয়াজ এটা, 1 চামুচ জিৰাগুটি পাউডাৰ, 1 চামুচ জালুকৰ পাউডাৰ। আপোনাক লগতে লাগিব 1 চামুচ ভজা সূৰ্যমুখী ফুলৰ গুটি, 1 চামুচ গাৰ্ডেন ক্ৰেছ গুটি, ৰাতিটো ভিজাই ৰখা, এফাল নেমু ৰস, নিমখ সোৱাদ অনুসৰি, 1 চামুচ মাখন। পদ্ধতি: কাবুলী বুটক ধুৱক আৰু ৰাতিটো ভিজাই ৰাখক। ভিজাই ৰখা কাবুলী বুট আৰু শাকক প্ৰেচাৰ কুকাৰত লওক। 1/2 গিলাচ পানী দিয়ক আৰু প্ৰেচাৰ কুকাৰত মধ্যম জুইত 4টা চিটি মাৰক। 4টা চিটি মাৰিলে জুই বন্ধ কৰক। প্ৰেচাৰ নিজে নিজে যোৱাৰ পাছত কুকাৰৰ ঢাকনিখন খোলক। ইয়াক ঠাণ্ডা হ'বলৈ দিয়ক। ইয়াক মিক্সাৰ জাৰ এটাত লওক আৰু খুন্দি কোমল পেষ্ট এটা বনাওক। ইয়াক এফালে ৰাখক পাছত ব্যৱহাৰৰ বাবে। পেন এখনত মাখন গৰম কৰক, পিঁয়াজ দিয়ক আৰু পাতল মুগা ৰঙৰ নোহোৱালৈকে লৰাই থাকক। ইয়াত কাবুলী বুট আৰু শাকৰ পেষ্ট দিয়ক, মছলাখিনি আৰু নিমখ দিয়ক আৰু ভালকৈ মিহলাওক। 1/2 কাপ পানী দিয়ক আৰু 5 মিনিট ৰান্ধক। ইয়াক বাটি এটাত বাকক আৰু নেমুফাল চেপি দিয়ক। সজা সূৰ্যমুখী ফুলৰ গুটি আৰু ভিজোৱা গাৰ্ডেন ক্ৰেছ গুটিৰে সজাওক। এবাটি শাক আৰু কাবুলী বুটৰ চুপত প্ৰায় 9 মিলিগ্ৰাম আইৰণ থাকে। আমাৰ শেষৰ বিধিটো হৈছে বীনৰ কাৰী। এই বিধিটোৰ বাবে আপোনাক লাগিব 15 গ্ৰাম বা 1.5 চামুচ অংকুৰিত মথ বিনছ, 70 গ্ৰাম বা 100 মিলিলিটাৰ বাটিৰ ধুই পেলাই কাটি লোৱা ফ্ৰেন্স বিন, সৰুকৈ কাটি লোৱা পিঁয়াজ এটা। লগা আন সামগ্ৰীসমূহ হৈছে সৰু শুকান নাৰিকল এটুকুৰা, সৰু ডালচেনি এটুকুৰা, 2 বা 3টা লং, 1/2 চামুচ কেৰম গুটি। আপোনাক লাগিব 1 চামুচকৈ ধনিয়া গুটি, জিৰা গুটি, ক'লা জালুক, তিলৰ গুটি, পপী গুটি। আপোনাক লগতে লাগিব 1/2 চামুচ হালধি পাউডাৰ, 1 চামুচ তেল, নিমখ সোৱাদ অনুসৰি। পদ্ধতি: আমি প্ৰথমতে মথ বিনছক অংকুৰিত কৰিম। মথ বিনছক ধুৱক আৰু ৰাতিটো ভিজাই ৰাখক। ৰাতিপুৱা অতিৰিক্ত পানীখিনি চাকনি এখনেৰে চাকক। মথ বিনক মখমলৰ কাপোৰ এখনত বান্ধক আৰু গৰম ঠাইত ৰাখক অংকুৰিত হ'বলৈ। মন কৰিব যে বিভিন্ন বিনক অংকুৰিত হ'বলৈ লগা সময় এদিনৰ পৰা 3 দিনলৈকে ভিন্ন হয়। ই লগতে বতৰৰ অৱস্থাৰ ওপৰতো নিৰ্ভৰ কৰে। পাছত অংকুৰিত মথ বিন আৰু ফ্ৰেন্স বিনক একেলগে প্ৰেচাৰত ৰান্ধক। ইয়াক এফালে ৰাখক পাছত ব্যৱহাৰৰ বাবে। পেন এখন গৰম কৰক আৰু সকলোখিনি মছলা আৰু গুটিক নিম্ন জুইত ভাজক।
গুটিখিনি ফুটিবলৈ ধৰিলে প্লেট এখনত বাকক। ঠাণ্ডা হবলৈ দিয়ক আৰু সিহঁতক খুন্দি পাউডাৰ এটা বনাওক। ইয়াক এফালে ৰাখক, আমি ইয়াক পাছত ব্যৱহাৰ কৰিম। পেন এখনত তেল গৰম কৰক আৰু পিঁয়াজখিনি পাতল মুগা ৰঙৰ নোহোৱালৈকে লৰাই থাকক। ইয়াত সিজাই থোৱা অংকুৰিত মথ বিন আৰু ফ্ৰেন্স বিনক দিয়ক। ভালকৈ মিহলাওক আৰু পুনৰ 4 বা 5 মিনিট ৰান্ধক। প্ৰস্তুত কৰা মছলাখিনি, গুটিৰ পাউডাৰ, হালধি পাউডাৰ আৰু নিমখ দিয়ক। পুনৰ মিহলাওক। যদি শুকান হয় আপুনি ইয়াত আধা গিলাচ পানী দিব পাৰে। পেনখনত ঢাকনি মাৰক আৰু 5 মিনিট ৰান্ধক। ইয়াক বাটি এটাত বাকক। বিনৰ কাৰী তৈয়াৰ হ'ল। আধা বাটি বিনৰ কাৰীত প্ৰায় 8 মিলিগ্ৰাম আইৰণ থাকে। এই বিধিসমূহক আপোনাৰ দৈনিক আহাৰত সংলগ্ন কৰক ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ দ্বাৰা আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।